Hello Tapan, আজি মই তোমালোকক দেখুৱাম তোমালোকে টুইটাৰ একাউণ্টৰ লিংক কেনেকৈ কাষ্টমাৰৰ বনাব পাৰিবা। তো বন্ধুসকল যদি তোমালোকৰ টুইটাৰ একাউণ্ট আছে তোমালোকে টুইটাৰ একাউণ্ট ইউজ কৰা তেতিয়াহ'লে টুইটাৰ একাউণ্টৰ যিটো লিংক হয় তোমালোকে চাবাগৈ সেই লিংকটো তোমালোকৰ প্ৰথমতে বহুত দীঘলকৈ থাকে। যদি তোমালোকৰ কোনোবাই ফ্ৰেণ্ডে তোমালোকৰ টুইটাৰ একাউণ্টৰ লিংকটো বিচাৰে বা কোনোবাই তোমালোকৰ টুইটাৰ একাউণ্টৰ লিংকটো বিচাৰে তেতিয়াহ'লে তোমালোকৰ কৈ দিয়াত বহুত অসুবিধা হয়, কাৰণ তাত বহুত কিবা কিবি লিখাই থাকে। এনেকৈ চাই লোৱা, এনেকৈ বহুত কিবা কিবি লিখাই থাকে, গতিকে এইটো তোমালোকৰ মুখস্থ ৰখাত বহুত অসুবিধা। আৰু এই লিংকটো তোমালোকে শ্বৰ্টকৈ বনাই ল'ব পাৰিবা, কাষ্টম নিজৰ হিচাপত বনাই ল'ব পাৰিবা। তোমালোকৰ নামৰ সহায়তে এই লিংকটো বনাই ল'ব পাৰিবা। আৰু ইয়াক কেনেকৈ বনাই ল'ব লাগে মই তোমালোকক দেখুৱাই দিম, চাই ল'বা। আৰু তোমালোকে কাষ্টমাৰ বনাই ল'লে বহুত সহজে তোমালোকৰ মনত থাকিব আৰু তোমালোকে সকলোকে দিব পাৰিবা। যদি কোনোবাই বিচাৰে তোমালোকৰ টুইটাৰ একাউণ্টৰ লিংকটো তোমালোকে অতি সহজতে দিব পাৰিবা। ঠিক আছে, ইয়াক কেনেকৈ বনাব লাগে মই তোমালোকক কমপ্লিট প্ৰচেছ দেখুৱাম, তোমালোকে ষ্টেপ বাই ষ্টেপ ফ'ল' কৰিবা। ঠিক আছে বন্ধুসকল, তো দেৰি নকৰি মই তোমালোকক দেখালোঁ তোমালোকে টুইটাৰ একাউণ্টৰ লিংকটো কেনেকৈ কাষ্টমাৰৰ বনাই ল'ব পাৰিবা। আৰু মোৰ এটা ৰিকুৱেষ্ট, যদি তোমালোকে মোৰ চেনেল নতুন হয় তোমালোকে মোৰ চেনেলটো নতুনকৈ চাইছা তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা আৰু লগতে বেল আইকনটো দবাই অল নটিফিকেশ্যন কৰি ৰাখিবা। এনেকুৱা নলেজফুল ভিডিঅ' পাই থাকিবা। তো দেৰি নকৰি মই তোমালোকক দেখালোঁ তোমালোকে টুইটাৰ একাউণ্টৰ লিংকটো কেনেকৈ কাষ্টমাৰৰ বনাব পাৰিবা। ঠিক আছে বন্ধুসকল, মই আজি তোমালোকক দেখাম তোমালোকে টুইটাৰ একাউণ্টৰ লিংক কেনেকৈ শ্বৰ্ট লিংক বনাব পাৰিবা। অৰ্থাৎ টুইটাৰ একাউণ্টৰ যিটো লিংক হয় সেই লিংকটো তোমালোকে কেনেকৈ কাষ্টমাৰৰ বনাব পাৰিবা। মই আজি তোমালোকক সবিশেষ দেখুৱাই দিম, তোমালোকে ষ্টেপ বাই ষ্টেপ ফ'ল' কৰিবা। তাৰ কাৰণে তোমালোকে প্ৰথমতে তোমালোকৰ টুইটাৰ একাউণ্ট অ'পেন কৰি ল'ব লাগিব, খুলি ল'ব লাগিব। চাওঁ মই টুইটাৰ একাউণ্ট খুলি ল'ম। খুলি লোৱাৰ পিছত বন্ধুসকল মই টুইটাৰ একাউণ্ট খুলি ল'লোঁ। ইয়াৰ পিছত তোমালোকে ইয়াত ক্লিক কৰিব লাগিব। ইয়াত যে লগো অপশ্যনটো আছে এই লগত তোমালোকে ইয়াত তোমালোকৰ টুইটাৰ একাউণ্ট লগত ক্লিক কৰি দিবা। তো চাব মই ইয়াৰ পৰা ক্লিক কৰি আছোঁ। মই ইয়াৰ পৰা ক্লিক কৰি দিলোঁ। ক্লিক কৰাৰ পাছত তোমালোকে ইয়াত তলত যাব লাগিব, তললৈ যাবা। তললৈ গৈ ইয়াত যে দিয়া আছে ছেটিং এণ্ড প্ৰাইভেচি, ইয়াত তোমালোকে ক্লিক কৰি দিব লাগিব। ছেটিং এণ্ড প্ৰাইভেচিৰ ওপৰত তোমালোকে ক্লিক কৰি দিবা। তো বন্ধুসকল মই ইয়াৰ পৰা ক্লিক কৰি দিছোঁ। ক্লিক কৰাৰ পাছত তোমালোকৰ সন্মুখত এনেকৈ আহিব। ইয়াত তোমালোকে যাব লাগিব। ইয়াত যি দিয়া আছে ইউৰ একাউণ্ট, এই ইউৰ একাউণ্ট তোমালোকে ক্লিক কৰি দিবা। ক্লিক কৰাৰ পাছত তোমালোকে যাব লাগিব। ইয়াত যে দিয়া আছে একাউণ্ট ইনফৰমেশ্যন, ইয়াত তোমালোকে ক্লিক কৰি দিবা। ক্লিক কৰাৰ পাছত তোমালোকে ওপৰত চাবা, ওপৰত দিয়া আছে ইউজাৰ নেম। তো বন্ধুসকল মই ইয়াত আগতে মই কাষ্টমাৰৰ বনাই ৰাখিছোঁ, গতিকে তোমালোকৰ ইয়াত এনেকৈ আহিছে আৰু ইয়াত অন্য ধৰণে লিখা থাকিব পাৰে। তাৰ কাৰণে তোমালোকে ইয়াৰ ওপৰত ক্লিক কৰি দিবা। ইয়াৰ ওপৰত ক্লিক কৰি তোমালোকে যি ইউজাৰ নেম ৰাখিব বিচাৰিছা সেই ইউজাৰ নেম তোমালোকে ইয়াত লিখি দিবা। তো বন্ধুসকল তোমালোকৰ টুইটাৰ একাউণ্টত যি নাম দিছে সেই নামৰ সহায়ত তোমালোকে কাষ্টমাৰৰ বনাব পাৰিবা। টুইটাৰ একাউণ্টৰ যি নাম থাকে সেই নাম ইয়াত আহিয়ে যায়। তোমালোকে ভালকৈ ছেটিং কৰি ল'বা। ছেটিং কৰি লৈ তোমালোকে ইয়াত লিখি দিবা। বন্ধুসকল মই ইয়াত ইউজাৰ নেম লিখি তোমালোকক দেখিব আছোঁ, চাই ল'বা। মই ইয়াত দি দিম তপন ৰাজ। বন্ধুসকল চোৱা ইয়াত তপন ৰাজ লিখাৰ পিছত ইয়াত ইউজাৰ নেম হেজ LRD হেজ বিন টেকেন, অৰ্থাৎ এইটো নামত কাষ্টমাৰৰ আগতে বনোৱা আছে। গতিকে তোমালোকে ইয়াত আকৌ কিবা বেলেগ অন্য কিবা লিখিব লাগিব। তোমালোকে টেক্সটো লিখিব পাৰা, নাম্বাৰো লিখিব পাৰা, তোমালোকে আকৌ কিবা লিখি দিবা। চাব মই ইয়াত আকৌ লিখি দিছোঁ 21। তো এইটো 21 লোৱা আছে, অলৰেডি মই আগতে দেখুৱাইছোঁ। মই এইটো নামত বনাই ৰাখিছোঁ। মই ইয়াত আকৌ এটা নাম্বাৰ বহাই দিম 4। তো বন্ধুসকল চোৱা এইটো 4 দিয়াৰ লগে লগে ইয়াত লৈ লৈছে, ইয়াত গ্ৰীণ টিক আহি গৈছে। গ্ৰীণ টিক আহি গ'লে তোমালোকে গম পাবা যে এইটো তোমালোকৰ একচেপ্ট কৰিছে। এইটো নামত আন কাৰোৰে কাষ্টমাৰ URL বনোৱা নাই, গতিকে এইটো একচেপ্ট কৰিছে। তাৰপিছত তোমালোকে ইয়াত ডানৰ ওপৰত ক্লিক কৰি দিব লাগিব। এই ডান অপশ্যনটো তোমালোকে ক্লিক কৰি দিবা। ক্লিক কৰিলে তোমালোকৰ কাষ্টমাৰৰ কমপ্লিট হৈ যাব। তো বন্ধুসকল এনেকৈ তোমালোকে তোমালোকৰ টুইটাৰ একাউণ্টৰ কাষ্টমাৰ বনাই ল'ব পাৰিবা। তো বন্ধুসকল থেংক ইউ। বন্ধুসকল এনেকুৱা নলেজৰ ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা আৰু লগত বেল আইকনটো দবাই অল নটিফিকেশ্যন কৰি ৰাখিবা।